ভিডিওটো আৰম্ভ কৰোঁ। আসসালামু আলাইকুম, নমস্কাৰ, আপোনালোকে ভালনে? মই ভালেই আছোঁ, আল্লাহ মোক ভালেই ৰাখিছে। আহক, ৰাতিপুৱা একদম ডাঙৰ ঘৰৰ কাম সব হৈ গ'ল। সেয়া সম্ৰাট দেখিছে, বদমাচি কৰি আছে, সেয়া সম্ৰাট। আহক, ব্ৰেকফাষ্ট খাওঁ, আৰু ব্ৰেকফাষ্টৰ আগত ফুলগছৰ পানী অলপ দিলো। কেইদিনমান হৈ আছে, পানী চানি দিয়া হোৱা নাই। আহক, পানী চানি দিওঁ। আজি কি বনাওঁ, কি কৰোঁ গোটেই দিন, আহক দেখাওঁ। আহক যাওঁ। এইয়া মোচা, কৰিডৰ মোচা, এইবিলাক চব হৈ গ'ল। ঘৰ দুৱাৰ চব ক্লিন হৈ গ'ল। আগঘৰ আহক, পানী দিলোঁ। বহুত দিন হৈছে পানী চানি দিয়া হোৱা নাই। পৰুৱাই ধৰিছে, ক'বচোন পৰুৱাবিলাক কেনেকৈ কি কৰিলে যায়। সেয়া পানী দিয়া শেষ হৈ গ'ল। আহক এতিয়া ব্ৰেকফাষ্ট কৰিম। খাওঁ সেয়া ডেইলিৰ যোনটো থাকে, বুটৰ দালি, ৰুটি, এইয়া ৰঙা চাহ। আহক খাওঁ, সম্ৰাট খাবা? হয় খাবা? অ জ্বলা, অলপ কোৱা। দিয়াছোঁ মাছ বনাই আছো, মাছ ভাজি, মূলা আৰু আলু দি বনাম। এইয়া মূলা আৰু আলু কাটি থলোঁ, মূলা আৰু আলু দি বনাম। এইয়া দালি বহাই দিয়া হৈছে, আৰু এইয়া লাউ গছৰ পাতৰ শাক শাক খাম, আৰু চাওঁ কি ভাতা চাতা বনাওঁ নেকি। আজি হৈ আছে লাউ গছৰ শাক পাত দি এইয়া মাছৰ তৰকাৰী, মূলা, এইয়া দালি, এইয়া মাছৰ ভজা। আজি আৰু এইখিনিয়ে, পাকঘৰ চাকঘৰ ক্লিন হৈ গ'ল। নমাজ পঢ়ি পাছত ভাত খাম। আপোনালোকক আবেলি টাইমত খোৱা এটা ৰেচিপি দেখাওঁ, পিঠা কি কি লাগে, কি কি বস্তু দিব পৰা যায়। আহক, মজা লাগিব, আপোনালোকক পিঠা এটা বনাই দেখাই আছোঁ। দুকাপ পানী দিছোঁ, এইয়া নিমখ দি আছোঁ। উতল উঠিলে চাউলৰ গুড়াখিনি তাত দি দিম মই, ভালকৈ উতল উঠিল। হৈ গ'ল, উতল উঠি গ'ল। এইয়া এক কাপ গুড়ি দিলোঁ, এইয়া দুকাপ দি দিলোঁ। এইখিনি ভাল কৰি মই লৰাই দিম। এইখিনি ভাল কৰি যেতিয়া সিজি যাব অলপ এটা, এতিয়া মই অলপ ঢাকি দিম। মই এটা ঢাকনা দি অলপ টাইমৰ কাৰণে ঢাকি দিম। নেপেলাবা সম্ৰাট, অলপ টাইম ঢাকি দিয়াৰ পাছত বস্তুটো সিজি যাব। সিজি যোৱাৰ পাছত আপোনালোকক দেখাই আছোঁ। হৈ গ'ল,
এতিয়া মই এটা থালিত ঢালি লৈ আছো। অলপ ঠাণ্ডা হোৱাৰ পাছত হাতেদি এইবিলাক মাখি দৌৰ নিচিনা বনাই পেলাম। পাছত আপোনালোকৰ পিঠাইটো দেখাই আছো। অলপ ঠাণ্ডা হ'লে মই মাখি দিম। এতিয়া পুৰা গৰম হৈ আছে। দৌটো এই এনেকুৱা হৈ গ'ল, এনেকুৱা হৈ গ'ল, এনেকৈ হৈ গ'ল। এতিয়া আপোনালোকক এটা এটা এনেকৈ গোল গোল কৰি, গোল আকাৰৰ কৰি পাছত তাত মই বটল এটা দি ডিজাইন কৰি দিম, আপোনালোকে চাব। এনেকৈ মই বনাই লওঁ, পাছত ডিজাইন কেনেকৈ দিওঁ তাৰ পাছত চাব। গোল গোল কৰি আপোনালোকে এনেকুৱা কৰি ল'ব, লৈ এই এনেকুৱা এটা বটল ল'ব, বটলৰ মুখখন এনেকৈ দবাই দিব, এয়া দেখিছে, এয়া আৰু এটা বনাই দি আছো, এয়া এয়া। এইটো এটা ডিজাইন হ'ল, আপোনালোকে বেলেগ বেলেগ ডিজাইনো দিব পাৰিব। ডিজাইনটো যেতিয়া হৈ যাব বিৰাট ধুনীয়া দেখাত লাগে। মই এনেকৈ এটা এটা কৰি বাকী সবকেইটা কৰি লৈছোঁ, এয়া এয়া দেখো। এনেকৈ বটলৰ মুখখন দি গোটেইখিনি কৰি দিছোঁ। এতিয়া কি কৰিম সেইটো দেখাওঁ। দি দিছোঁ পানীখিনি, উতল যেতিয়া ভালকৈ আহিব মই যে পিঠাখিনি যে বনালোঁ এইখিনি ইয়াত দি দিম, সিজি যাব এইয়া পিঠাখিনি। এটা এটা কৰি মই গোটেইখিনি ইয়াত দি দিম, এইয়া ধৰি লওক 10 মিনিটমান এনেকৈ সিজিব। সিজোৱাৰ পাছত তেতিয়া উঠাই দিম। তেতিয়া পাছত কি কৰোঁ সেইটো আকৌ দেখাম আপোনালোকক। এইয়া এতিয়া ঢাকনা এটা দি ঢাকি দিওঁ, হৈ থাকক। এতিয়া উতলি গ'ল, ওপৰৰ ফালে আহি গ'ল যে, এতিয়া মানে তাত সিজি গ'ল। এইয়া এতিয়া আপোনালোকে উঠাই পেলাওক। এটা কাটি লৈছোঁ কেঁচা জলকীয়া, আপোনালোকে জ্বলা ভুজি দিব, অলপ চেনি আৰু এয়া তেল দিছোঁ। পাছত এইয়া চচ দিব। এতিয়া পিঁয়াজখিনি তেলত দি দি আছোঁ, পিঁয়াজ কেঁচা জলকীয়া এইবিলাক চব দি দিলোঁ। এইখিনি দি দিছোঁ, এইখিনি ভজা হৈ গ'লে আইচা তাক লোৱা নাতিটো বুজিছে, সি মানে সব ক্ষেত্ৰত থাকিব। এইখিনি হোৱাৰ পাছত আপুনি 1 চামচ এয়া চেনি দি দি আছোঁ, আৰু অলপ দি দি আছোঁ, এইয়া চচ দি দি আছোঁ, দেখিছে দেখিছে, সম্ৰাট এনেকৈ কিয় কৰা, হে মামা মাতিছে যোৱা, দাদীয়ে কিবা বনাই আছোঁ, দি আছোঁ দি আছোঁ, যোৱা দি আছোঁ।
dua. Tiga gini ya, lalu gitu ya. Ini bonai, kai sama, cukup tasty ho. Moya tak plate loilo pasat apnalok dekhai ase pitha pitha tu sampurna hoi gol saksun kiman lubhonia dekha goi ase eiye apnaloke nije bonai khai sabo sabosun design tu dekha tu dhuniya hoise khanto moja hoise pitha guri di apnaloke khai sabo bira dhuniya hoise sa pitha tu bahut dhuniya hoise rati pa banai khabo pare abeli time tu khabo pare aiya sa khai saisu tasty o hoise dhuniya o hoise apnaloke banai khabo koi dia hi koi dia hi mukhe dikwa hi আরে মুকেটা সুমা দি দিয়া আই আই মানু কেটা সুমা দি দিয়া মানু আজি দেখি সে তার বদমাশি কেন গুয়া আজি ভিডিওটো ইয়াতে রাখো